রাজ্যৰ সকলো শিক্ষক কৰ্মচাৰীৰ লগতে ছাত্ৰ-ছাত্ৰীৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ শৈক্ষিক ক্ষেত্ৰত বিশৃংখল পৰিৱেশ। শিক্ষা বিভাগৰ অবিবেচকী সিদ্ধান্তৰ কুফল ভুগিছে শিক্ষক ছাত্ৰ সমাজে। লগতে মেট্ৰিক পৰীক্ষা আৰু বিদ্যালয়সমূহৰ বছৰেকীয়া পৰীক্ষাৰ তাৰিখ ঘোষণা। প্ৰায় দুবছৰ লকডাউন চলি থকাৰ পাছত বিদ্যালয়সমূহ পৰ্যায়ক্ৰমে খোলা আৰম্ভ হ'ল যদিও চৰম অৰাজকতা আৰু বিশৃংখল পৰিৱেশ এটাই ৰাজ্যৰ বিদ্যায়তনিক ক্ষেত্ৰত ব্যাপক প্ৰভাৱ পেলোৱা পৰিলক্ষিত হৈছে। সমগ্ৰ শিক্ষা অভিযান, সৰ্বশিক্ষা অভিযান, মাধ্যমিক শিক্ষা বিভাগ আৰু সেৱাৰ মাজত সমন্বয়হীনতাৰ কুফল ভুগিছে শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীয়ে। বিদ্যালয়সমূহলৈ প্ৰতিদিনে সংশ্লিষ্ট বিভাগ কৰ্তৃপক্ষই নিজা নিজাকৈ প্ৰেৰণ কৰা জাননীয়ে বিভ্ৰান্তিৰ সৃষ্টি কৰাৰ লগতে বিভ্ৰান্তিত পৰিছে বিদ্যালয়ৰ কৰ্তৃপক্ষ। কোনো আলোচনা নকৰাকৈয়ে শিক্ষা বিভাগে ৰিমছ নামৰ এটা এপৰ জৰিয়তে শিক্ষক শিক্ষয়িত্ৰীৰ উপস্থিতি নিশ্চিত কৰিবলৈ লোৱা ব্যৱস্থাক লৈ ইতিমধ্যে বিতৰ্কৰ সূচনা হৈছে। ইতিমধ্যে বিদ্যালয়সমূহত ফেব্ৰুৱাৰী মাহত বছৰেকীয়া পৰীক্ষা অনুষ্ঠিত কৰিবলৈ নিৰ্দেশ দিছে। ইফালে সেৱাই মাৰ্চত মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰিব বুলি ঘোষণা কৰিছে। শেহতীয়াকৈ আকৌ সৰ্বশিক্ষা অভিযানে ফেব্ৰুৱাৰী মাহত গুণোৎসৱ আয়োজনৰ নিৰ্দেশ জাৰি কৰিছে। এটা মাহৰ ভিতৰত বছৰেকীয়া পৰীক্ষা আৰু গুণোৎসৱ কোনো কাৰণতেই সম্ভৱ নহয়। শিক্ষা বিভাগৰ এনে কান্ত জ্ঞানহীন নিৰ্দেশনা, ঘোষণা আৰু অবিবেচক সিদ্ধান্তক লৈ বিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। শৈক্ষিক বৰ্ষৰ ছমাহ পাঠদান অবিহনে পাৰ হোৱাৰ পাছত বিদ্যালয় খোলাৰ পাছত এটাৰ পাছত আন এটা সামঞ্জস্যহীন সিদ্ধান্তই বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। শৈক্ষিক ক্ষেত্ৰখনত এতিয়া একাংশ নপতা ফুকনৰূপী বিশেষজ্ঞৰ সৃষ্টি হৈছে আৰু তেওঁলোকে নিজৰ মতে শৈক্ষিক ক্ষেত্ৰ পৰিচালিত কৰিব বিচাৰিছে বুলি খুব উজাৰিছে অসম মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থাই। বিদ্যালয়সমূহলৈ ঘনাই পৰিৱৰ্তিত জাননী প্ৰেৰণ কৰি এক প্ৰকাৰ হাৰাশাস্তি কৰিছে বুলিও সন্থাই অভিযোগ কৰিছে। লকডাউন আৰু চৰকাৰী অপৰিকল্পিত নীতিয়ে শেহতীয়াকৈ শিক্ষাখণ্ডৰ চৰম ক্ষতি কৰাৰো অভিযোগ কৰিছে মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থাই। ধন্যবাদ।